সিদিনা গম পাইনে মোৰ বন্ধু এজনে মোক লগ পাই ক'লে, মৃদুল, তুমি যদি ইউটিউব টিপছ দিয়া আছা তেনেহ'লে ইউটিউবৰ তুমি এ টু জেড কিয় গোটেই কথাবোৰ দিয়া নাই? মানে হৈছে তুমি ইউটিউব চেনেলটো কেনেকৈ খুলিব লাগিব, প্ৰথম ষ্টাৰ্টিং কৰিব লাগিব, কেনেকৈ ভিডিঅ' আপলোড কৰিব লাগিব, কেনেকৈ এডিটিং কৰিব লাগিব, এই সকলোবোৰ কথা প্ৰথমৰ পৰা শেষলৈকে তুমি তোমাৰ চেনেলটোত দি দিয়া। মই বন্ধুজনক ক'লোঁ তুমি মোৰ চেনেলটো চাবা আৰু তেতিয়া তোমাৰ উপলব্ধি হ'ব। এই কথাখিনিকে মই ক'বলৈ আহিছোঁ। টিপছ অফ মৃদুললৈ আপোনালোকক স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। এতিয়া মই মূল বিষয়টোলৈ আহোঁ। এই চেনেলটো মই আৰম্ভ কৰিছোঁ 2022 চনৰ জানুৱাৰী মাহত, আৰু সেইদিন ধৰি মই ভিডিঅ' আপলোড দি আহিছোঁ। মই প্ৰতিটো কথাই ইয়াত জনাই লৈ আপোনালোকক শিকাবলৈ যত্ন কৰিছোঁ। ধৰক মোৰ ইয়াত চেনেলটোত আপোনালোকে খুব ভালকৈ যদি চাই পাব যে আপুনি একদম প্ৰথমৰ অৱস্থালৈ যদি গুচি যায় যে এটা ইউটিউব চেনেল খুলিবলৈ যেনেকৈ এটা মেইল আইডি দৰকাৰ, আৰু মেইল আইডিটো দৰকাৰ হোৱাৰ পিছত মেইল আইডিটো কেনেকৈ আপুনি খুলিব লাগিব, কেনেকৈ তাক টু ষ্টেপ ভেৰিফিকেশ্যনত ৰাখিব লাগিব, ৰিকভাৰী মেইল দিব লাগিব, ৰিকভাৰী আপুনি ফোন নাম্বাৰ দিব লাগিব, এনেকুৱা ধৰণৰ কথা কিছুমান থাকে। সেই প্ৰতিটো কথাই মই ইয়াত ভিডিঅ' হিচাপে বনোৱা আছে। আৰু মেইল খোলাৰ পিছত তাক কেনেকৈ ইউটিউব চেনেললৈ ইয়াক কনভাৰ্ট কৰিব পাৰি, অৰ্থাৎ ইউটিউব চেনেলত একাউণ্ট খুলিব পাৰি, সেই বিষয়েও খুব ধুনীয়াকৈ ভিডিঅ' বনোৱা আছে। সেইটো চাই চাই আপুনি জাষ্ট ক্লিক কৰি গ'লেই আপোনাৰ ইউটিউব চেনেলো খোল খাই যাব। আৰু ইউটিউব চেনেল খোলাৰ পিছত আপুনি ভিডিঅ' ৰেকৰ্ডিং কেনেকৈ কৰিব লাগিব, নিজৰ কেনেকৈ কনফিডেন্স থাকিব লাগিব, স্ক্ৰিপ্ট কেনেকৈ বনাব, আপুনি কথা কেনেকৈ ক'ব কালৈ চাই, আপুনি ধৰক ভইচ কোৱালিটি কেনেধৰণে আপুনি ভাল কৰিব লাগিব, এনেকুৱা ধৰণৰ বহু কথা আছে। সেইখিনি আপুনি কেনেকৈ ভিডিঅ' ৰেকৰ্ডিং কৰি, অডিঅ' ৰেকৰ্ডিং কৰি তাক এডিট কৰি আপুনি ভিডিঅ'টো আপলোড দিব পাৰিব, এইটো চেনেলতেই আছে। সেইখিনি কথাও মই পিছে প্ৰতিটো টিপছ এটা এটা ভিডিঅ'ত কৈ আছোঁ, আপোনালোকে বিচাৰিলে পাব। দ্বিতীয় কথা হ'ল থাম্বনেইল দৰকাৰ হ'ব। থাম্বনেইল কেনেকৈ বনাব লাগে, জেনেৰেল থাম্বনেইলো বনাব পাৰি আৰু HD থাম্বনেইল বনাব পাৰি। HD থাম্বনেইল বনালে ভাল। HD থাম্বনেইল কেনেকৈ বনায় ইয়াৰো ভিডিঅ' আছে, টিপছ মই দি আছোঁ, কাৰণ মোৰ কামেই হৈছে ইউটিউব টিপছ দিয়া, গতিকে ইউটিউব টিপছ মই দি আছোঁ। তাৰপিছত এইটো কথা হ'ল আপুনি ভিডিঅ' টাইটেল কেনেকুৱা ধৰণৰ হ'ব লাগিব, ভিডিঅ'টো আপলোড কৰাৰ পিছত ডেছক্ৰিপশ্যনত আপুনি কি কি লিখিব লাগিব, হেচটেগ কি লগাব লাগিব, তাৰপিছতে আপোনাৰ টেগসমূহ আপুনি কেনেধৰণে ক'ৰ পৰা কালেক্ট কৰিব পাৰিব নিজে যদি নিলিখে, এনেকুৱা ধৰণৰ কথাখিনি। আৰু ইউটিউবৰ ভিতৰত গৈ কি কি ছেটিংছ থাকে আপোনাৰ চেনেলটো ভাইৰেল হ'বলৈ বা ছাজেশ্যনত যাবলৈ, ইউটিউবে ভিডিঅ'বোৰ ছাজেশ্যনত পঠাবলৈ ক'ত ক'ত কি কি বস্তু আপুনি লিখি থ'লে, ছেটিংছ কৰি থ'লে আপোনাৰ সুবিধা হ'ব আৰু ইউটিউবে আপোনাৰ ভিডিঅ'সমূহ ছাজেষ্ট কৰিব বা ৰাইজে আপোনাৰ ভিডিঅ'সমূহ পাব, ইয়াৰ টিপছ আৰু ট্ৰিক্সো দিয়া আছে এইটো চেনেলত। মুঠৰ ওপৰত ক'বলৈ গ'লে ইউটিউবৰ এ টু জেড কথা ইয়াত মই ডেইলি আপলোড কৰি আহি আছোঁ, আৰু নিত্য নতুন কিছুমান আপডেট আহি থাকে ইউটিউবৰ, সেই আপডেটবোৰো মই আপোনালোকক, গুৰুত্বপূৰ্ণ আপডেটবোৰ খুব সোনকালে দিবলৈ যত্ন কৰোঁ। সেই আপডেটখিনিৰ পিছত মই আৰু এটা কাম কৰি থাকোঁ যে ইউটিউবৰ যিবোৰ সমস্যা, ইউটিউবত কিছুমান সমস্যা আহে, ইউটিউবৰ ধৰক কেতিয়াবা আপোনাৰ পাছৱৰ্ড হেৰাই গ'ল বা মেইল আইডি পাছৱৰ্ড হেৰাই গ'ল, সেইটো কেনেকৈ ৰিকভাৰ কৰিব পাৰি, বা ইউটিউবৰ যিখন বেনাৰ সেইখন কেনেকৈ লগাব পাৰি, বা আপোনাৰ ধৰক ইউটিউব ৰিলেটেড বিভিন্ন ধৰণৰ সমস্যা কিছুমান আহি যায়, কপিৰাইট আহি যায়, কপিৰাইট ক্লেইম আহি যায়, চেনেল টাৰ্মিনেট কেনেকৈ কি কি কাৰণে হ'ব পাৰে, বা আপোনাৰ ধৰক ইউটিউবত আপুনি এডচেন্স একাউণ্ট কেনেকৈ লিংক কৰিব লাগে, এডচেন্স একাউণ্ট কেনেকৈ খুলিব, এডচেন্স একাউণ্ট কেনেকৈ চেঞ্জ কৰিব, বহুত টপিক সোমাই আছে এই চেনেলটোত। কিন্তু আপোনালোকে বিচাৰি চালেই পাব আৰু আপোনালোকে সফল হ'ব এজন ইউটিউবাৰ হিচাপে। গতিকে বহুত দীঘলীয়া নকৰোঁ আজিলৈ, মুঠৰ ওপৰত সকলোখিনি কথাই পাব এইটো চেনেলত, আপোনালোকে খালি গুৰুত্ব দি চাব আৰু শিকিব। যদি মোৰ কিবা থাকি গৈছে দিবলৈ বা ভুল হৈছে আপোনালোকে শুধৰাই দিব, মই বেয়া নাপাওঁ, কমেণ্টত ক'ব, মই তাক শুধৰাবলৈ যত্ন কৰিম। মোৰ যদি এনেকুৱা ধৰণৰ কথাবোৰ আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব।
আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকত যদি আছে মই ডেছক্ৰিপশ্যনত মোৰ লিংক দি থৈছোঁ, তাত ক্লিক কৰি গৈ মোক ফ'ল' কৰি ৰাখিব। অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ। আজিলৈ ধন্যবাদ।